2026 জুনৰ আগতে মই ৰাজ্যপালৰ ভৱনত শপত গ্ৰহণ কৰিম, যুঁজিম মই বিজেপিৰ লগত। মুখ্যমন্ত্ৰীয়ে কৈছে মোৰ ঠিকনা বদলি হ'ব, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম। এতিয়া মোৰ ঠিকনা ৰাজীৱ ভৱন, উদয় শংকৰৰ লগত যদি লক্ষীমপুৰৰ ভাগ্যোদয় হয় মোৰ ঠিকনা জনতা ভৱন হ'ব, আৰু মুখ্যমন্ত্ৰীৰ ঠিকনা হ'ব নদী বান্ধৰ নদী গৱেষণা কেন্দ্ৰৰ মাটি দখল কৰি বনোৱা সেই উচ্চ অট্টালিকা বাজপেয়ী ভৱন হ'ব মুখ্যমন্ত্ৰীৰ ঠিকনা, জনতা ভৱন হৈ নাথাকিব। 2026 জুনৰ আগতে মই ৰাজ্যপালৰ ভৱনত শপত গ্ৰহণ কৰিম, যুঁজিম মই বিজেপিৰ লগত। মুখ্যমন্ত্ৰীয়ে কৈছে মোৰ ঠিকনা বদলি হ'ব, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম। এতিয়া মোৰ ঠিকনা ৰাজীৱ ভৱন, উদয় শংকৰৰ লগত যদি লক্ষীমপুৰৰ ভাগ্যোদয় হয় মোৰ ঠিকনা জনতা ভৱন হ'ব, আৰু মুখ্যমন্ত্ৰীৰ ঠিকনা হ'ব নদী বান্ধৰ নদী গৱেষণা কেন্দ্ৰৰ মাটি দখল কৰি বনোৱা সেই উচ্চ অট্টালিকা বাজপেয়ী ভৱন হ'ব মুখ্যমন্ত্ৰীৰ ঠিকনা, জনতা ভৱন হৈ নাথাকিব। 2026 জুনৰ আগতে মই ৰাজ্যপালৰ ভৱনত শপত গ্ৰহণ কৰিম, যুঁজিম মই বিজেপিৰ লগত। মুখ্যমন্ত্ৰীয়ে কৈছে মোৰ ঠিকনা বদলি হ'ব, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম। এতিয়া মোৰ ঠিকনা ৰাজীৱ ভৱন, উদয় শংকৰৰ লগত যদি লক্ষীমপুৰৰ ভাগ্যোদয় হয় মোৰ ঠিকনা জনতা ভৱন হ'ব, আৰু মুখ্যমন্ত্ৰীৰ ঠিকনা হ'ব নদী বান্ধৰ নদী গৱেষণা কেন্দ্ৰৰ মাটি দখল কৰি বনোৱা সেই উচ্চ অট্টালিকা বাজপেয়ী ভৱন হ'ব মুখ্যমন্ত্ৰীৰ ঠিকনা, জনতা ভৱন হৈ নাথাকিব। 2026 জুনৰ আগতে মই ৰাজ্যপালৰ ভৱনত শপত গ্ৰহণ কৰিম, যুঁজিম মই বিজেপিৰ লগত। মুখ্যমন্ত্ৰীয়ে কৈছে মোৰ ঠিকনা বদলি হ'ব, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম, মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম। এতিয়া মোৰ ঠিকনা ৰাজীৱ ভৱন, উদয় শংকৰৰ লগত যদি লক্ষীমপুৰৰ ভাগ্যোদয় হয় মোৰ ঠিকনা জনতা ভৱন হ'ব, আৰু মুখ্যমন্ত্ৰীৰ ঠিকনা হ'ব নদী বান্ধৰ নদী গৱেষণা কেন্দ্ৰৰ মাটি দখল কৰি বনোৱা সেই উচ্চ অট্টালিকা বাজপেয়ী ভৱন হ'ব মুখ্যমন্ত্ৰীৰ ঠিকনা, জনতা ভৱন হৈ নাথাকিব।